গোমাংস নিষিদ্ধ কৰাৰ পিছতে এইবাৰ অখিল গগৈ গৰজি উঠিছে অসম চৰকাৰৰ লগত এনেদৰে কেবিনেটত সিদ্ধান্ত লবলগীয়া বিষয়টোক তীব্ৰ সমালোচনা কৰিছে অখিল গগৈ আহ আচলতে কবলৈ বেয়াই লাগে কিন্তু মই আপোনালোকক এটা কথা কওঁ খাদ্য কেতিয়াও ৰাজনীতিৰ বিষয় হ'ব নোৱাৰে এতিয়া খাদ্যৰ যিটো ৰাজনীতি হৈছে সেইটো অত্যন্ত বেয়া পৰিস্থিতিলৈ গতি কৰিছে গু মাংস এতিয়া ৰাজনীতিৰ বিষয় হৈ পৰিলে ত' খাদ্য কেতিয়াও সঁচা সঁচিকৈ কেতিয়াও ৰাজনীতিৰ বিষয় নহয় খাদ্য সদায় নিজৰ চইচ হয় আপুনি কি খাব আপুনি কি নাখাব সেইটো মানুহে নিজেই সিদ্ধান্ত গ্ৰহণ কৰে ইয়াৰ ওপৰত কেতিয়াও ৰাষ্ট্ৰৰ কেতিয়াও নিৰ্দেশ বা কেতিয়াও আমুকটো খাব আমুকটো নাখাব এনেকুৱা ধৰণৰ কথা কেতিয়াও নহয় কিন্তু দুৰ্ভাগ্যৰ কথা যে অসমত আৰু ভাৰতবৰ্ষত খাদ্যক ৰাজনীতিৰ পাৰ্থ কৰি পেলোৱা হ'ল এইটো খাদ্য ৰাজনীতি বুলি আমি ক'ব পাৰোঁ খাদ্য ৰাজনীতিৰ এই দুৰ্ভাগ্যজনক পৰিস্থিতিৰ কাৰণে আমি বাৰম্বাৰ দেখিবলৈ পাইছোঁ কেতিয়াবা গো সংৰক্ষণ বিল আনিছে গুণ সংৰক্ষণ বিলত তেওঁলোকে ক'লে যে পাঁচ কিলোমিটাৰলৈকে ধৰ্মীয় প্ৰতিষ্ঠানৰ পৰা পাঁচ কিলোমিটাৰ দূৰলৈকে কোনেও গো মাংস খাব নোৱাৰিব বুলি আইন আনিলে সেইখনৰ আমি বিৰোধিতা কৰিছিলোঁ আমি কৈছিলোঁ যে নহয় যদি অসম চৰকাৰখন অসভ্য বৰ্বৰ এখন চৰকাৰ এই চৰকাৰখনে মানুহক ধৰ্মৰ নামত জাতিৰ নামত অত্যাচাৰ কৰে আৰু সেই অত্যাচাৰৰ বহিঃপ্ৰকাশৰূপে এনেকৈ বিফ বেন কৰিছে এইটো দুৰ্ভাগ্যজনক মই ভাবোঁ যে এইটো কেতিয়াও কৰা উচিত নহয় মই ভাবোঁ যে সকলো মানুহকে সকলোকে স্বাধীনভাৱে নিজৰ কাম কাজ কৰিবলৈ অনুমতি প্ৰদান কৰা উচিত এই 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 আইন আনে তেতিয়াহ'লে আমাৰ খেতিয়কবিলাক যিবিলাকে গৰু পোহে তেওঁলোকৰ বহুত অসুবিধা হ'ব এতিয়া আপোনালোকে নিশ্চয় জানে যে আমাৰ আগত আমাৰ গাঁৱৰ মানুহবিলাকে যিযোৰ যিহাল গৰুত পঁচপন্ন হাজাৰ টকা পাইছিলে সেই আইনখন অনাৰ পাছত গোটেই গু মাংসৰ সাংঘাতিক ধৰণৰ অবৈধ কাৰবাৰ চলাৰ কাৰণে দুই নম্বৰী কাৰোবাৰ হৈ যোৱাৰ কাৰণে এতিয়া পঁচপন্ন হাজাৰ টকাৰ গৰু এটা বিক্ৰী কৰি যেতিয়া আগতে পঁচপন্ন হাজাৰ টকা পাইছিলে এতিয়া চল্লিছ হাজাৰ বা পঁয়ত্ৰিছ হাজাৰ টকাহে পায় খেতিয়কবিলাকৰ সাংঘাতিক লোকচান হ'ল খেতিয়কবিলাকৰ লোকচান হ'ল কিন্তু লাভ হ'ল কাৰবাৰ কাৰ লাভ হ'ল জানেনে চিণ্ডিকেট কৰা মানুহবিলাকৰ হিমন্ত বিশ্ব শৰ্মাই হৰেণ মহন্ত নামৰ এটা মানুহ ৰাখিছে আমাৰ শিৱসাগৰৰ এজন এম এল এ আছে যিবিলাক মানুহে এই গৰুৰ আগত চিণ্ডিকেট কৰে গৰুৰ চিণ্ডিকেট কৰি এই কাৰবাৰটো কৰি দিয়াৰ কাৰণে এতিয়া কি হৈছে জানে আগতে মুছলমান মানুহে গৰু মাংস কিনি খাইছিলে এশ টকাত এতিয়া গৰু মাংস কিনি খাব লাগে চাৰিশ টকাত তাৰমানে হিমন্ত বিশ্ব শৰ্মাৰ মানুহবিলাকে মুখ্যমন্ত্ৰীৰ মানুহে গৰুৰ চিণ্ডিকেট বহুৱাই দিয়াৰ কাৰণে সকলো বস্তুত যেনেকৈ চিণ্ডিকেট বহুৱাই আপোনালোকে সকলোৱে জানে যে চুপাৰীৰ চিণ্ডিকেট যেনেকৈ বহুৱাই হৰেণ মহন্তকে দিছে চুপাৰীৰ চিণ্ডিকেটটো চলাবলৈ তেনেকৈ বিভিন্ন ধৰণৰ চিণ্ডিকেট বহোৱাৰ দৰে গৰুৰ ওপৰতো চিণ্ডিকেট বহাই দিলে গৰুৰ ওপৰত চিণ্ডিকেট বহুৱাই দিয়াৰ কাৰণে আমাৰ সাধাৰণ মানুহবিলাকে আগতে দামত গৰু যে বিক্ৰী কৰিছিলে এতিয়া কম দামত বিক্ৰী কৰিব লাগে গৰুহাল কম দামত বিক্ৰী কৰে কিন্তু গৈ যেতিয়া আচল বজাৰ পায়গৈ য'ত বিক্ৰী হয় য'ত ডাঙৰ বা কি কয় বেপাৰীবিলাকে গৈ বিক্ৰী কৰে এবাৰ কিনি লৈ আকৌ বিক্ৰী কৰে সেই সময়ত কিন্তু আমি দেখিবলৈ পাওঁ যে তাতে তাতে আকৌ গৰুৰ দামটো সাংঘাতিক বৃদ্ধি পালে তাৰ ফলস্বৰূপে মাংসৰ দাম বাঢ়ি গ'ল এতিয়া সেইকাৰণে মই অতি স্পষ্টভাষেৰে আপোনালোকক এটা ক'ব খুজিছোঁ পৃথিৱীৰ কোনো কোনো ভদ্ৰলোকে মাংসক লৈ খাদ্যক লৈ কেতিয়াও ৰাজনীতি নকৰে কিন্তু আপোনালোকে সকলোৱে জানে যে অসমত বৰ্তমান হিটলাৰী ৰাজ চলি আছে এখন ফেচিছ চৰকাৰ আছে অসমত এখন সাম্প্ৰদায়িক চৰকাৰ আছে যি মানুহক ডিষ্টাৰ্ব কৰাটোৱে তেওঁলোকৰ কাম আপোনালোকে সকলোৱে জানে যে চামগুৰিৰ যেতিয়া উপ নিৰ্বাচন হৈছিলে চামগুৰিৰ উপ নিৰ্বাচনৰ সময়ত আমি দেখিছিলোঁ যে বিজেপিয়ে ভোট পাবৰ কাৰণে গৰু মাংস বিতৰণ কৰিছিলে সেই কথাটো যেতিয়া চাৰিওফালে ওলাই গ'ল তেতিয়া হিমন্ত বিশ্ব শৰ্মাই সাংঘাতিক লাজ পালে অকল লাজ পোৱাই নহয় আপোনালোকক সকলোৱে জানে যে হিমন্ত বিশ্ব শৰ্মাৰ যিবিলাক তেওঁলোকৰ আৰ এছ এছৰ যিবিলাক দল সেইবিলাকে সেইটোক লৈ প্ৰতিবাদ কৰিলে যে তোমালোকে ভোট পাবৰ কাৰণে ইমান পৰ্যায়লৈ গুচি গ'লা যে গৰু মাংস তোমালোকে বিতৰণ কৰিবলগীয়া সকল হা যি গৰু মাংসৰ বিৰুদ্ধে অনবৰ্তী হিমন্ত বিশ্ব শৰ্মাই কথা কয় সেই গৰু মাংস বিজেপিয়ে বিলাই লৈ চামগুৰিত ভোট ল'বলগীয়া সংখ্যালঘু ৰাইজৰ পৰা তো তেতিয়া এইটো যেতিয়া পৰিস্থিতি হ'ল যে তেওঁ গৰু মাংস বিলালে গৰু মাংস বিলালে গৰু মাংস বিলালে যেতিয়া চাৰিওফালে ওলাই গ'ল তেতিয়া লাজ পাই এতিয়া গৰু মাংসটো বেন কৰি তেওঁ আকৌ আগৰ যিটো ব্ৰেণ্ড আছিলে তেওঁ যে মই মুছলমান বিৰোধী সেই মুছলমান বিৰোধী ব্ৰেণ্ডটো আকৌ তেওঁ আনিব খুজিছে নহ'লে চব মানুহে গম পাইছে যে এওঁ ভোটৰ কাৰণে এইবাৰ মুছলমানৰ ভৰিত ধৰা আৰম্ভ কৰিছে এইবাৰ তেওঁ ভোটৰ কাৰণে মুছলমানক তেওঁ গৰু বিষ হ'লেও সন্তুষ্ট কৰি ভোট লোৱা আৰম্ভ কৰিছে টকা পইচা যেনেকৈ দিয়ে এইবাৰ গৰু মাংস দিয়া আৰম্ভ কৰিছে সেই কথাটো গম পোৱাৰ কাৰণে হুলস্থুল লাগি গ'ল হুলস্থুল লাগি গৈ উপায় নাইকিয়া হৈ এতিয়া কি কৰিছে হিমন্ত বিশ্ব শৰ্মাই এতিয়া কি কৰিছে গৰু মাংস বেন কৰি আকৌ এটা ৰাজনীতি কৰিছে মই মুছলমান সংখ্যালঘু ৰাইজকো কওঁ যিবিলাকে এইবাৰ গৰু মাংস খাই বা পইচা লৈ যিবিলাকে এইবাৰ ভোট দিছিলে তেওঁলোকো মনত ৰখা দৰকাৰ যে আপোনালোকক ইউজ কৰিলে ইলেকশ্যন আপোনালোকক দুদিনমানৰ কাৰণে পইচা দি উচতনি দি গু মাংস খুৱাই আপোনালোকৰ পৰা ভোট ল'লে আৰু কেইদিনমানৰ পাছত আপোনালোকৰ মূৰৰ ওপৰতে মাৰ দিলে তেওঁক যে এই মানুহটো একদম সাপৰ নিচিনা মানুহ ভয়ংকৰ মানুহ এজন এজন হিটলাৰ এজন ফেচিষ্ট এজন সাম্প্ৰদায়িক মানুহ এই মানুহজনক পৃথিৱীত কোনো মানুহে বিশ্বাস কৰা উচিত নহয় পৃথিৱীৰ কোনো মানুহে এই মানুহজনক বিশ্বাস কৰা উচিত নহয় গতিকে মই এই মুহূৰ্তত অতিস্পষ্ট ভাষাৰে কওঁ যে খাদ্যক লৈ পৃথিৱীৰ কোনো মানুহে কেতিয়াও ৰাজনীতি কৰা উচিত নহয় খাদ্য ৰাজনীতিৰ কেতিয়াও পাৰ্ট নহয় খাদ্য হ'ল এটা চইচ নিজৰ নিজৰ অভ্যাস অনুসৰি মানুহে খাদ্য খায় কোনে কি খাদ্য খায় তাৰ ওপৰত কোনেও কেতিয়াও আইন লগাব নোৱাৰে কানুন লগাব নোৱাৰে ওপৰত অত্যাচাৰ কৰিব নোৱাৰে মই গাহৰি মাংস খাওঁ মোৰ ওপৰত কেতিয়াও কোনেও ক'ব নোৱাৰে যে মোক গাহৰি মাংস নাখাবেই মই দপ দপে সদায় কৈ থাকোঁ যে মই গাহৰি মাংস খাওঁ মোক গাহৰি মাংস খোৱা কোনোবাই বন্ধ কৰিব পাৰিব নেকি তাৰপৰা দম আছে অসমত হিমন্ত বিশ্ব শৰ্মাৰ দম আছে নেকি যে গাহৰি মাংস খোৱাত বন্ধ কৰিব পাৰিব কিন্তু সংখ্যালঘু ৰাইজ যিহেতু এতিয়া বিপদত আছে তেওঁলোকে হিন্দু মুছলমানৰ ৰাজনীতি কৰি সংখ্যালঘু ৰাইজক যিহেতু চেপা মাৰি ধৰি আছে গতিকে সংখ্যালঘু ৰাইজৰ ওপৰত তেওঁলোকে তেওঁলোকে খোৱা খাদ্যৰ ওপৰত হিমন্ত বিশ্বর্মায় আক্রমণ যিকোনো বাবে যোগাযোগ কৰক ছেভেন জিৰ নাইন নাইন জিৰ ওৱান ওয়ান থ্ৰী থ্রি জিৰ লগতে ছেভেন জিৰ নাইন নাইন জিৰ ওৱান সেভেন ওৱান ওৱান জিৰ নাম